মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, তোমালোকক মোৰ চেনেলটিলৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত তোমালোকৰ পঞ্চম শ্ৰেণীৰ ইংৰাজীৰ পাঠ্যপুথিত থকা লেচন 3 বাৰ্ড টক এক্টিভিটিজখিনি আজি শিকাম। মোৰ চেনেলটিত যদি প্ৰথমবাৰ আহিছা তেন্তে ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি অল নটিফিকেশ্যনটো 1 নম্বৰ Let's see how much we have understood. আহা আমি কবিতাটোৰ পৰা কিমানখিনি বুজি পাইছোঁ। Write the rhyming word from the poem for the ones given below. কবিতাটোৰ পৰা একে বুজোৱা শব্দবোৰ লিখিব দিছে। তলত যিবোৰ শব্দ আছে সেইবোৰৰ বাবে sing, crow, wings, honey, ইয়াত লিখিব লাগিব sing, think, মই লিখি দিছোঁ চাবা sing, think, crow, grow, wings, swings, wings, honey, money. Activities number 2 চাবা Write the answer of the following question. তলৰ প্ৰশ্নবোৰৰ উত্তৰ লিখা। A নম্বৰ Which bird are talking in the poem? কবিতাটোত থকা কোনকেইটা চৰাইয়ে কথা পাতি আছে? B নম্বৰ Who are they talking about? সিহঁতে কাৰ লগত কথা পাতি আছে? C They do not have feathers at all. সিহঁতৰ একেবাৰে পাখি নাই। Who are they here? তেওঁলোক কোন? D নম্বৰ চাবা Birds eat beetle. চৰাইবোৰে গুবৰুৱা পকপৰুৱা খায়। They grow wings. সিহঁতৰ ডেউকাবোৰ হয়। They like sitting. সিহঁতে বহি ভাল পায় ক'ত? On words and wings. তাঁৰবোৰত আৰু যিকোনো বস্তুত ভাল পায়। Who are they here? সিহঁত কোন? E নম্বৰ চাবা Why according to Robin and Jay are people funny? ৰবিন আৰু জেৰ মতে কিয় মানুহবোৰে হাস্যকৰ হয়? হাস্যকৰ মানে জমনি হয়। মই প্ৰশ্ন নম্বৰৰ উত্তৰ লিখি দিছোঁ চাবা A নম্বৰ এনচাৰ Robin and Jay are the birds talking in the poem. B নম্বৰ এনচাৰ চাবা The birds are talking about poem. C নম্বৰ এনচাৰ They do not have feathers at all in this line. They is referred to the people. D নম্বৰ চাবা answer here in this line they is referred to the birds. E number answer according to Robin J the people are funny because they are not line words. 3 নম্বৰটো চাবা read the statements and arrange them in sequence to make the summary of the poem. কথাখিনি পঢ়া আৰু কবিতাটোৰ মূল কথা সাজিবলৈ পুনৰ গঠন কৰা। ইয়াত চাবা উলট পালটকৈ দিয়া আছে শুধৰাই লিখিব লাগিব
চি নম্বৰটো 1 নম্বৰ লিখিবা, তোমাৰ বহীখনত 1 নম্বৰ লিখিবা, আৰু ডি নম্বৰটো 2 নম্বৰ লিখিবা, বি নম্বৰটো এ নম্বৰটো 3 নম্বৰ লিখিবা, আৰু বি নম্বৰটো 4 নম্বৰ লিখিবা। ঠিক আছে, 4 নম্বৰ চাবা, লেটছ ৰিড দ্য ডিছকাশ্যন। আলোচনাখিনি পঢ়োৱা, তোমালোকখিনি পঢ়ি ল'বা কথাখিনি। 5 নম্বৰ চাবা, লেটছ ৰিড এ ফিউ ৱৰ্ডছ ৰিলেটেড টু কম্পিউটাৰ। কম্পিউটাৰৰ লগত জড়িত কিছুমান শব্দ পঢ়োৱা। ইয়াত দিয়া আছে ইণ্টাৰনেট, কীবৰ্ড, প্ৰিণ্টাৰ, স্পীকাৰ, মিউজিক, গেমছ, মাউচ, টাইপিং, ইমেইল। ঠিক আছে, এইখিনি পঢ়ি ল'বা। ইয়াত আছে কম্পিউটাৰৰ বিষয়ে, এই চব কম্পিউটাৰৰ বিষয় এইবোৰ। 6 নম্বৰ চাবা, লেটছ ৰিড, পঢ়োৱা। এ কীবৰ্ড ইজ টু টাইপ, এ প্ৰিণ্টাৰ ইজ টু প্ৰিণ্ট, এ স্পীকাৰ ইজ টু চাউণ্ড, এ মাউচ ইজ এ ক্লিক। ঠিক আছে, পঢ়ি ল'বা এইখিনি। ছাত্ৰ ছাত্ৰীসকল, আজিলৈ ইমানেই। যদি ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক কৰি দিবা, তোমালোকৰ ফ্ৰেণ্ডৰ মাজত শ্বেয়াৰ কৰি দিবা, আৰু মোৰ চেনেলটিত যদি পোনপ্ৰথমবাৰ আহিছা তেন্তে ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিবা, আৰু অল নটিফিকেশ্যনটো অন কৰি ল'বা। আগৰ ভিডিঅ'বোৰ যদি চোৱা নাই তেন্তে ডেছক্ৰিপশ্যন বক্সত লিংক দিয়া আছে, তোমালোক চাই ল'বা।